মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল, মই মীনা বৰাই আজি পুনৰ আপোনালোকৰ ওচৰলৈ আহিলোঁ এটি সৰু ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে মোৰ ভিডিঅ'টি চাব, মৰম আৰু আশীৰ্বাদ কৰিব। চাওকচোন, মোৰ ফুলনিত এই ৰঙা গোলাপজোপা কিমান ধুনীয়াকৈ ফুলি আছে। সেয়ে ভাবিলোঁ মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকলক মোৰ ফুলনিত ফুলি থকা এই ৰঙা গোলাপ ফুলপাহি দেখুৱাই দিওঁ, ফুলজোপা দেখুৱাই দিওঁ। চাওকচোন, বহুত ধুনীয়া লাগিছে ফুলজোপা দেখিবলৈ। ইমান ধুনীয়াকৈ ফুলিছে ফুলজোপা, অসংখ্য ফুলেৰে ভৰপূৰ হৈ আছে ফুলজোপা। সেয়ে ভাবিলোঁ ফুলনিত ফুলি থকা এই গোলাপ ফুলৰ সৌন্দৰ্যখিনি ধৰি ৰাখোঁ, লগতে মোৰ অতি মৰমৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোক সকলোৰে কুশল মংগল কামনা কৰিলোঁ ভগৱানৰ ওচৰত। আজিৰ দিনটো শুভ হোৱাৰ কামনা কৰিলোঁ। আহকচোন মোৰ ফুলনিত ভিডিঅ'টি মাজলৈ যাওঁ। ক'ত কি কৰিব লগা আছে অলপ ফুলনিখনিত সোমাই লৈ সেই কামবোৰ আৰম্ভ কৰোঁ। ফুলনিখনিৰ অৱস্থাটো চাওকচোন, বতাহত গোটেইবিলাক প্লাষ্টিকৰ টুকুৰা পৰি প্লাষ্টিকখন ফালি অৱস্থা নোহোৱা হৈছে। লগতে চাওক, জাৰবেৰা ফুলৰ এইবোৰ এনেদৰে শুকাই শুকাই গৈছে। এই জাৰবেৰা প্লাণ্টখিনি আজি অলপমান মই চাফা কৰি দিওঁ বুলি ভাবিছোঁ। এইবোৰ বহুত লেতেৰা হৈছে। এইকেইদিন জাৰবেৰা ফুলকেইজোপা ওচৰলৈ আহিবই পৰা নাই, এইবোৰ বহুত লেতেৰা হৈছে। সেয়ে ভাবিলোঁ আজি মই এই প্লাণ্টকেইজোপাকে, জাৰবেৰা প্লাণ্টকেইজোপা অলপমান চাফা কৰোঁ, লগতে আপোনালোককো দেখুৱাওঁ মইনো কেনেকৈ চাফা কৰি থাকোঁ এই প্লাণ্টবোৰ। নহয় জানো, এটা সৰু ভিডিঅ'কে বনাওঁ, আপোনালোকৰ ওচৰলৈকে আহোঁ। আপোনালোকৰ ওচৰলৈ আহিব নাপালে মনটো বহুত বেয়া লাগে। সেয়ে ভাবিলোঁ এই জাৰবেৰা প্লাণ্টকেইজোপা অলপমান চাফা কৰোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। কেঁচিখনত অলপমান চেনিটাইজাৰ সানি ল'লোঁ। এইটো চেনিটাইজাৰ অলপমান মই সানি ল'লোঁ। ফুলনিখনিলৈ আহিলে আৰু কেঁচি, ট্ৰে এইবিলাক হাতত লৈ আহোঁ। চাওকচোন এই জাৰবেৰাজোপা চাওক, দেখুৱাব পাৰিছোঁনে? চাওক, ইমানবোৰ পাত শুকাই গৈছে। এয়া চাওকচোন, ইমান পাত শুকাইছে। আৰু লগতে চাওক, একদম বহুত কলি আহিছে, ইমান কলি আহিছে। চাওকচোন বাৰু, মই দেখুৱাব পাৰিছোঁনে আপোনালোকক? এয়া চাওক, বহুত কেইটাই কলি আহিছে। এয়া এইবোৰতো আগতে ফুলি গৈছে, নহয় জানো? এইবাৰ ফুলা ফুলবোৰ এনেদৰে শুকাই গৈছে আৰু এনেদৰে চাফা কৰি থাকিব লাগে, নহ'লে পোক পৰুৱা হ'ব প্লাণ্টখিনি। এয়া চাওক, ইমান মানে লেতেৰা হৈছে, নহয়? এয়া চাওক, ইমান লেতেৰা হৈছে। আৰু এয়া চাওক, যিবোৰ ফুল শুকাই গৈছিলে, শুকাই যোৱা ফুলবোৰ, এইবোৰ চাওক, শুকাই যোৱা ফুলবোৰ, এইবোৰ মই এতিয়া ছিঙি পেলাই ইয়াতে এনেদৰে খান্দি পেলাই পুতি থৈ দিম। মই এনেকৈ পুতি পুতি থৈ দিওঁ আৰু এইবোৰ এনেদৰে ইয়াতে গজি যাব। আৰু এইবোৰ কেঁচি লগাব লগা হোৱাই নাই। চাওক, এনেদৰে টানি টানি দিওঁতেই গুচি আহিছে। সেয়ে মই মানে কেঁচিখন এতিয়া ইউজেই কৰা নাই আৰু এনেদৰে হাতেৰে চাফা কৰি দিছোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইটো নাহিব, কেঁচিখন লাগিবই। এয়া চাওক, এইটো এনেদৰে কাটিলোঁ আৰু এয়া ফুলৰ বাবে এইবোৰ এনেকৈ দিয়া হৈছিলে। এতিয়া ফুল নাই যেতিয়া, এইখিনি তুলি দিওঁ আৰু যেতিয়া ফুল হ'ব তেতিয়া আকৌ এনেদৰে বান্ধি বান্ধি দিম, নহয় জানো? এয়া চাওক, ইমান ধুনীয়াকৈ এয়া কলি আহিছে। এয়া চাওক, ধুনীয়াকৈ কলি আহিছে। লগতে অকণ খুচৰিও দিওঁ, ফুলকেইজোপা অকণ খুচৰি দিওঁ। এয়া চাওকচোন, এতিয়া দেখিবলৈ ইমান ধুনীয়া লাগিছে। আৰু এইটো পাত এনেদৰে হলি আহিছে, সেয়ে ভাবিলোঁ এই পাতটো অলপমান কাটি দিওঁ। এয়া পাতটো অলপমান কাটি দিলোঁ। এয়া চাওক, দেখিবলৈ বহুত ধুনীয়া হৈছে। আৰু আটাইকেইজোপাই চাফা কৰিব লাগিব, অলপ অলপকৈ চাফা কৰি দিওঁ আৰু যিমানখিনি পাৰোঁ। এয়া চাওক, ইমান ধুনীয়াকৈ এইবোৰ ফুল শুকাই গৈছে। এইখিনি এনেদৰে থৈছোঁ। আৰু চাওক, এইটো কলি ইমান ধুনীয়াকৈ ডাঙৰ হৈছে। এইটো চাওক কলিটো, এইটো কলি ইমান ধুনীয়াকৈ ডাঙৰ হৈছে। আৰু এইবোৰ চাওক, সব শুকান ফুল। এইবোৰ এনেদৰে চাফা কৰি থাকিব লাগে আৰু ফুলনিখনি। মোৰ কামৰ মানে অন্তই নাই ফুলবোৰৰ লগতে এনেদৰে লাগি থাকিব লাগে। এয়া চাওক, আৰু ফুলবোৰৰ লগত যদি লাগি নাথাকোঁ তেতিয়াহ'লে ফুলবোৰটো বেয়া হৈ যাব, নহয় জানো? এইবোৰ ফুল এনেদৰে ঠিক ঠাক কৰি থাকিব লাগে, চাফা কৰি থাকিব লাগে, খুচৰি থাকিব লাগে, পানী দি থাকিব লাগে, মাজে মাজে পনীয় সাৰ এইবোৰ কৰি আছোঁ। এয়া চাওক ইমান ধুনীয়াকৈ ফুলিছিলে, এতিয়া ফুলখিনি বেয়া হৈ গৈছে। এবাৰ ফুলাৰ পাছত বহুত দিন থাকে দেই জাৰবেৰা ফুলবোৰ, বহুত দিন থাকে, বহুত দিনৰ পাছতহে ফুলটো
বেয়া হৈ যায় দেখিবলৈ বহুত ধুনিয়া লাগে ইয়া চাও মই এনেদৰে সাফা কৰি আছো ফুলখিনি ইয়া ফুলখিনি সাফা কৰি দিয়াৰ পিছত ফুলৰ টাপটো দেখিবলৈ বহুতই ধুনিয়া লাগে ইয়া মই ধুনিয়া কৈ সাফা কৰি আছো আৰু লগতে অলপমান খুচৰিও দিও নহয় জানো এতিয়া সা কলিখিনিয়ে ভাল পাব আৰু বহুত ধুনিয়া কৈ মই এনেদৰে খুচৰি খুচৰি দিছো একে তললৈকে খুচৰা নাই দেই কিপাবুৰে যাতে কষ্ট নাপাওঁ সেইকাৰণে মই এনেকৈ টাবৰ কাষে কাষেহে এনেদৰে খুচৰি দিছো আৰু ইমান ধুনীয়াকৈ পলিটো চাওক আৰু এডাল খুলি দিওঁ এতিয়া আৰু এতিয়া ফুল যেতিয়া ফুলিব তেতিয়া আকৌ লগাই দিম ধুনীয়াকৈ থৈ দিম আকৌ লগাই দিম চাওকচোন দেখিবলৈ ইমান মৰম লাগিছে আৰু এইজোপা ফুল যোৱাকালি মই অলপমান চাফা কৰি দিছিলোঁ তথাপিতো কিছুমান আছে এইখিনিও এনেদৰে মই চাফা কৰি দিওঁ প্ৰত্যেকজোপা জাৰবেৰাই আজি মই এনেদৰে চাফা কৰি কৰি খুচৰি খুচৰি দিওঁ আৰু লগতে অলপমান ছাই হালধিও এনেদৰে মিহলিটো দি দিওঁ আৰু ছাই হালধিৰ মিহলিটো দি দিওঁ এয়া চাওক গোটেইকেইজোপা কৰি থাকোঁতে আৰু ভিডিঅ'টো বহুত দীঘল হ'ব আপোনালোকেও আমনি পাব সেয়ে ভাবিলোঁ এতিয়া আৰু এই তিনিজোপাতে অলপমান ইয়াৰ মিক্স এটা বনাই দি দিওঁ আজি মই অন্য একো নিদিওঁ দেই ইয়াতে মাথো অকণমান হালধি দিম এয়া এক চামুচ হালধি আৰু এক চামুচ ফুট ছাই মিহলি কৰি মই টাবৰ কাষে কাষে দিওঁ কিয়নো এতিয়া বৰষুণ ৰ'দ এনেকুৱা হৈ আছে ন এতিয়া পৰুৱাৰ বাহা বেছি হ'ব পৰুৱাবোৰে বহুত দিগদাৰ কৰিব নহয় মোৰ ফুলখিনিত সেইকাৰণে মই মোৰ ফুলখিনিত এয়া অকণ অকণ ফুট ছাই হালধি এইবোৰ কাষে কাষে এয়া মই দি দিছোঁ এয়া চাওক ধুনীয়াকৈ মিহলি কৰি দিছোঁ কিন্তু আজি পানী নিদিওঁ কিয়নো ইমান ধুনীয়া হৈ আছে টাবখিনি সেমেকি আছে সেয়ে মই পানী নিদিওঁ যোৱাকালি ধুনীয়াকৈ পানী দিছিলোঁ মই পাইপৰ সৈতে এয়া চাওক মই এনেদৰে দিলোঁ কলিটোও ধুনীয়া হৈ আছে সেয়ে ভাবিলোঁ মইনো কি কৰি থাকোঁ নহয় জানো মই মোৰ ফুলনিখনত কি কৰি থাকোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব খোজোঁ এয়া মই এনেদৰে কৰিলোঁ এয়া একেবাৰে শিপাৰ ওচৰত মই কৰা নাই দেই মই শিপাৰ ওচৰত কেতিয়াও খুচৰি দিয়া নাই মই টাবৰ একেবাৰে কাষতে খুচৰিছোঁ টাবৰ কাষৰ মাটিখিনি খুচৰি দিছোঁ আৰু বেয়া বেয়া পাতবিলাক উলিয়াই দিছোঁ এইবোৰ মই এনেদৰে চাফা কৰি আছোঁ এয়া এইটোতো হৈ গ'ল আৰু এতিয়া মই এইটোত অলপমান দি দিওঁ বেছিকৈ দিয়া নাই অলপ অলপ দিছোঁ ফুট ছাই আৰু হালধি ফুলৰ কাৰণে বহুত ভাল হয় কিন্তু পৰিমাণটোৰ কথাও ভাবিব লাগিব বেছি যাতে পৰিমাণটো নপৰে সেই ভাবিও কামটো কৰিব লাগিব আজিকালি মোৰ এইবিলাক বহুতেই অভ্যাস হৈ গ'ল নহয়নে ফুলনি ফুলৰ লগত লাগি থাকোঁতে থাকোঁতে বহুত অভ্যাস হৈ গ'ল সেইকাৰণে মোৰ মানে দিওঁতে ইমান বেছি হেৰি নহয় আৰু ফুলনিখন লেতেৰাও হৈছে বতাহত ইপিনে সিপিনৰ পৰা বস্তু এইবিলাক জাবৰ জোথৰ আহি আছে সেইবোৰো চাফা কৰিব লাগিব এয়া চাওক ইমান ধুনীয়া ধুনীয়াকৈ মোৰ প্লান্টখিনি হৈ আছে আৰু এইজোপা ফুল যে এবাৰ লগাই লোৱাৰ পিছত আৰু কিনিব নালাগে এইজোপা একেবাৰে সদায়ভাৱে আমাৰ লগত থাকিয়েই যায় বহুত ভাল লাগে প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যদি আজি মোৰ এই ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ মৰম আৰু সহযোগিতাৰ অবিহনে মই একেবাৰে আগবাঢ়ি যাব নোৱাৰিম মোক আগবাঢ়ি যাবলৈ আপোনালোকৰ সহায় আৰু মৰমৰ বিশেষ প্ৰয়োজন নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ মই নেচাৰনেছ চেনেলৰ পৰা মীনা বৰাই আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ চাওকচোন হেঙিং টাবৰ ফুলকেইটা দেখিবলৈ ইমান ধুনীয়া লাগিছে সকলোকে আন্তৰিকতাৰে বাই বাই।